সাবস্ক্রাইব করব টিকে মাইন্ড চ্যানেলক আর বেল বটন দবাওক যাতে ভিডিও নোটিফিকেশন সকলক আগত পায়। মনোমানবী সকল, বগীবিল দলংখন শুভারম্ভণি হওয়ার পাছতেই এটা কণমানি শিশুর এক্সিডেন্ট হল, যত নেকি সেই কণমানি শিশুটোর গুরুতরভাবে আহত হয়। মনোমানবী সকল, এই ক্ষেত্রত আমি সকলে দায়বদ্ধতা হওয়া উচিত যে আমি ভালদরে ড্রাইভিং করার সময় ভালদরে ড্রাইভ করিব লাগে, আর আমার যিসকল নেকি কণমানি শিশুর মাক দেউতাক থাকে তেওঁলোকেও এটা দায়বদ্ধতার মাজত থাকাটো উচিত, যে আমি গৈ থকার অবস্থাত রাস্তায় পদূলিয়ে আমার সৰু সৰু কণমানি শিশুসকলক এৰি দিয়াটো উচিত নহয়। গতিকে বন্ধু বান্ধৱী সকল, 2019 চনৰ পৰা আমাৰ ভাৰতৰ যিবোৰ নেকি ড্ৰাইভাৰ আছে, যিসকলে নেকি গাড়ী চলায়, যিসকলে নেকি বাইক চলায়, তেওঁলোকৰ ওপৰত কেইটামান নতুন নীতি প্ৰণয়ন কৰিছে, কেইটামান নিয়ম লাগু কৰিছে, যিকেইটা নিয়ম নেকি ড্ৰাইভাৰসকলৰ বাবে ভাল আৰু কিছু ক্ষেত্ৰত ড্ৰাইভাৰসকলৰ বাবে বেয়া। মনোনয়ন সকল, এইকেইটাৰ বিষয়ে মই আজি কম। গতিকে মই শ্ৰীমানজী কৈ আপোনালোকে চাই আছে টিকে মাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱী সকল, প্ৰথম আপ টু ডেটটো হৈছে যে আমাৰ বিশেষকৈ লাইচেন্স দুই প্ৰকাৰৰ থাকে, এক প্ৰকাৰৰ হৈছে চিপছ থকা আৰু এখন এক প্ৰকাৰৰ হৈছে নন চিপছ থকা। মই আপোনালোকক পিকচাৰ দেখাই দিছোঁ, আপোনালোকে ভালদৰে বুজি পাব যে বন্ধু বান্ধৱী সকল, যিসকলৰ নেকি লাইচেন্স সমূহত কোনো ধৰণৰ চিপছ নাথাকে তেওঁলোকৰ লাইচেন্স সমূহক কোনো ধৰণৰ কাম নকৰিব, বা তেওঁলোকক যদি ট্ৰেফিক পুলিচে ধৰে তেন্তে ট্ৰেফিক পুলিচে এই ক্ষেত্ৰত তেওঁলোকৰ লাইচেন্সখন একচেপ্ট নকৰিব। গতিকে আপোনাৰ লাইচেন্সখন এতিয়াও যদি নন চিপছ থকা, গতিকে বন্ধুসকল আপোনালোকে আপোনালোকৰ লাইচেন্সখন আপ টু ডেট কৰি দিয়ক 2019 চন অহাৰ আগতে। বন্ধুসকল, নেক্সট আপ টু ডেটটো হৈছে যে এতিয়াৰ পৰা আমাৰ ৰাস্তাই পদূলিয়ে কোনো ধৰণৰ ট্ৰেফিক পুলিচ নাথাকিব, এইটো আমাৰ যিসকল নেকি গাড়ী চালক তেওঁলোকৰ বাবে ভাল, কিয়নো তেওঁলোকে এতিয়া কোনো ধৰণৰ ট্ৰেফিক পুলিচৰ বাবে ভয় কৰিবলগীয়া কথা নাই। কিন্তু তাত এটা আছে টুইষ্ট। বন্ধুমানৱীয়সকল, আমাৰ ভাৰতৰ বাহিৰৰ যিমানবোৰ দেশ আছে সেই দেশবোৰত কোনো ধৰণৰ ট্ৰেফিক পুলিচ সৰ্বসাধাৰণতে নাথাকে, কিন্তু তাত কি হয়, প্ৰত্যেকটো ট্ৰেফিক পুলিচৰ পইণ্টে পইণ্টে কিছুমান চিচি কেমেৰা লগোৱা থাকে, কিছুমান চেঞ্চাৰ লগোৱা থাকে, যাৰ যদি নেকি আপোনালোকে ট্ৰেফিকৰ নিয়ম ভংগ কৰে তেন্তে আপোনাৰ গাড়ীখনৰ সম্পূৰ্ণ ডিটেইলছ লৈ থয়, আৰু লৈ মাহৰ শেষত যেতিয়া নেকি আপোনাৰ মাহ সম্পূৰ্ণ হয় তাৰপিছত কি হয়, আপোনালোকৰ কোডৰ যোগেদি আপোনালোকৰ ঘৰলৈ নটিছ পঠিওৱা হয় যে আপোনালোকে কি কি ৰুল ভংগ কৰিলে, আৰু তাৰ বিনিময়ত আপোনালোকে তাত ভৰিব লগা জৰিমনাসমূহ গৈ কোৰ্টত ভৰি থৈ আহিব লাগে। গতিকে এইটো সুবিধা আমাৰ ভাৰতবৰ্ষতো আহিব, এক প্ৰকাৰে এইটো নিয়ম ভাল হ'ব, কিয়নো ইয়াৰ জৰিয়তে কোনো ধৰণৰ কৰাপশ্যনৰ পৰা অলপ মুক্ত হ'ব, আৰু লগতে ড্ৰাইভাৰসকলৰো কিছু ক্ষেত্ৰত ইয়াৰ জৰিয়তে লাভান্বিত হ'ব। বন্ধুমানৱীসকল, এতিয়াৰ পৰা আপোনালোকক কোনো ধৰণৰ লাইচেন্সৰ প্ৰয়োজন নাই, হাৰ্ড লাইচেন্সৰ প্ৰয়োজন নাই গাড়ী চলাবলৈ হ'লে। বন্ধুমানৱীসকল, আপোনালোকে গাড়ী চলাই থকাৰ সময়ত ক'ৰবালৈ ট্ৰেভেলিং কৰি আছে, ক'ৰবাত কিবা কৰি আছে, তেনে সময়ত আপুনি হঠাতে লাইচেন্সখন এৰি থৈ গ'ল ঘৰত, তেনে সময়ত আপুনি কি কৰিব, এনে সময়ত আপুনি এটা বাৰকোড সংযুক্ত এখন লাইচেন্স ডাউনলোড কৰিব পাৰিব অনলাইন যোগে, আৰু সেই লাইচেন্সখন যদি আপুনি ট্ৰেফিক পুলিচে ধৰেও তেতিয়া যদি আপুনি দেখাই দিয়ে তেন্তে আপুনি নিশ্চিন্ত মনে তাৰ পৰা ওলাই আহিব পাৰিব। এইটো এটা ভাল সুখবৰ 2019 চনত। বন্ধুমানৱীসকল, নেক্সট আপডেটটো হৈছে যে 18 বছৰতকৈ তলৰ যিসকল নেকি ল'ৰা ছোৱালীয়ে বাইক বা স্কুটি চলায় তেওঁলোকৰ হাততো সৰ্বসাধাৰণতে লাইচেন্স নাথাকে, কিয়নো তেওঁলোকে লাইচেন্স ল'বৰ বাবে উপযোগী নহয় 18 বছৰতকৈ তলৰ যিহেতু। গতিকে তেওঁলোকক যদি বাইক চলাই থকাৰ সময়ত ধৰা পৰে ট্ৰেফিক পুলিচৰ হাতত তেন্তে তেওঁলোকে জৰিমনা ভৰিব লাগিব, আৰু তেওঁলোকৰ বাইকখনৰো চিজ কৰি দিয়া হ'ব বুলি কোৱা হৈছে। এইটো এটা 19 চনৰ বাবে ভাল আপ টু ডেট, কিয়নো ইয়াৰ ফলত এক্সিডেণ্টৰ মাত্ৰা কমিব, কিয়নো 18 বছৰতকৈ তলৰ ল'ৰা যিসকল নেকি শিশু বা যিসকলে নেকি বাইক চলায় তেওঁলোকে বাইক চলোৱাৰ বাবে সক্ষম নহয়, যদিও তেওঁলোকে উচ্চ স্তৰত বাইক চলায়, হাই স্পীডত বাইক চলায়, গতিকে এনে সময়ত হয়তো এক্সিডেণ্টৰ পৰিমাণ খুব কম হ'ব। গতিকে এইটো এটা 19 চনৰ বাবে ভাল আপ টু ডেট। বন্ধুমানৱীসকল, 2019 চনত আহিবলগীয়া কেইটামান আপ টু ডেট ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু যিসকল লোকে মোৰ পৰিয়ালত নতুনকৈ আহিছে প্লিজ তেওঁলোকে এবাৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।